দেশত কেনেদৰে হুৰাহুৰে বাঢ়িছে পল্টুৰাম ৰাজনীতিকৰ সংখ্যা ভাৰতৰ সাম্প্ৰতিক ৰাজনীতিত কেৱল নীতিশ কুমাৰেই পল্টুৰাম নেকি নীতিশ কুমাৰৰ বাদে বাকীসকল ধোঁৱা তুলসীৰ পাত নেকি সাম্প্ৰতিক ৰাজনীতিত পাল্টি মাৰি ক্ষমতাৰ সোৱাদ লোৱা ৰাজনেতা তথা আচল পাল্টুৰাম আৰু কোন কোন নমস্কাৰ নৰ্থ ইষ্ট নাও দা ভিউলৈ সকলোকে স্বাগতম জনায় ষ্টুডিঅ'ত মই কল্পজ্যোতি শইকীয়া ষষ্ঠবাৰলৈ পাল্টিমাৰি দেশত বিৰল তথা নিৰ্লজ্জ নজিৰ স্থাপন কৰিলে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে বনিয়ন সলোৱাৰ দৰে ৰাজনৈতিক সংগী সলাই নীতিশ কুমাৰে দেওবাৰে সন্ধিয়া বিহাৰৰ মুখ্যমন্ত্ৰী ৰূপে শপত গ্ৰহণ কৰিলে ইয়াৰ লগে লগে পাঁচবাৰ নিৰ্বাচিত হৈ নবাৰকৈ বিহাৰৰ মুখ্যমন্ত্ৰী হোৱাৰো কৃতিত্ব অৰ্জিলে ক্ষমতান্ধ নীতিশ কুমাৰে সেয়েহে দেশৰ ৰাজনীতিত পাল্তুৰামৰ খিতাপো অৰ্জন কৰিছে বিহাৰৰ এইজন নীতি আদৰ্শহীন মুখ্যমন্ত্ৰীয়ে নীতিশ কুমাৰৰ এই পাল্টি মাৰণৰ পাছতে দেশৰ ৰাজনীতিত তেওঁক খলনায়ক ৰূপে নিন্দিত হৈছে বিৰোধী দলবোৰৰ লগতে ৰাজনৈতিক বিশ্লেষকসকলেও নীতিশ কুমাৰক পালতুৰাম বুলি অভিধা দিছে কিন্তু প্ৰশ্ন হয় সাম্প্ৰতিক নীতিবিহীন ৰাজনীতিত কেৱল নীতিশ কুমাৰেই পালতুৰাম আৰু বাকীসকল ৰাজনৈতিক নেতা যদু মধু আৰু হৰি নেকি এন ডি এত আদৰি লোৱা নীতিশ কুমাৰক কুকুৰে কাঁইট নোখোৱাৰ দৰে গালি পৰা বা আক্ৰমণ আৰু নিন্দা কৰা বিজেপিৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা কি পল্টুৰাম নহয় নেকি কেৱল নীতিশ কুমাৰক পল্টুৰাম বুলি আখ্যা দি তেওঁলোকক ৰজা হৰি হৰিচন্দ্ৰ সজোৱা হোৱা নাইনে যদি নীতিশ কুমাৰ পল্টুৰাম তেন্তে তেওঁলোক পল্টুৰাম নহয় কিয় নীতিশ কুমাৰ পাল্টুৰাম চৰ্দাৰ হ'লে বাকীবোৰ পল্টুৰামৰ মহৰী নহ'ব কিয় এইবোৰ প্ৰশ্নক বাৰু এৰাই চলা হোৱা নাইনে নীতিশ কুমাৰৰ পাল্টি মাৰণে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় গৃহমন্ত্ৰী তথা বিজেপি দলো যে মহা ৰাম পাল্টুৰাম সেই কথাকে প্ৰমাণ কৰিছে তেওঁলোক মহাপাল্টুৰাম হোৱাৰ বাবেই নীতিশ কুমাৰক এন ডি এত সানন্দে আদৰি লৈছে পাল্টুৰামৰ চৰ্দাৰ নীতিশ কুমাৰক আক্ৰমণ কৰাৰ সময়তে আমাৰ মনলৈ আহিছে দেশৰ সাম্প্ৰতিক ৰাজনীতিৰ কেইজনমান পল্টুৰামৰ ৰাজনীতিকৰ নাম আমি প্ৰথমতে নাম ল'ব বিচাৰিছোঁ অসমৰ দুজন পল্টুৰাম ৰাজনীতিকৰ নাম যি দুজনে অসমৰ মুখ্যমন্ত্ৰীৰ পদত অধিষ্ঠিত হৈছে তেওঁলোক হ'ল প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁলোক দুয়োজনে অন্য দলৰ পৰা পাল্টি মাৰি বিজেপিলৈ গৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হয় সদৌ অসম ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা গৈ জাতীয়তাবাদী সৰ্বানন্দ সোণোৱালে অসম গণ পৰিষদত যোগদান কৰে অগপৰ পৰা দুহেজাৰ এক চনত মৰাণ সমষ্টিৰ পৰা বিধায়ক আৰু দুহেজাৰ চাৰি চনত ডিব্ৰুগড় সংসদীয় সমষ্টিৰ পৰা লোকসভাৰ সাংসদ হিচাপে নিৰ্বাচিত হৈছিল সৰ্বানন্দ সোণোৱাল কিন্তু অগপত ত্যাগ কৰি দুহেজাৰ এঘাৰ চনৰ এপ্ৰিলত জাতীয়তাবাদী সৰ্বানন্দ সোণোৱালে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰি দুহেজাৰ চৈধ্য চনত কেন্দ্ৰীয় মন্ত্ৰী হোৱাৰ লগতে দুহেজাৰ ষোল্ল চনত অসমৰ মুখ্যমন্ত্ৰী হয় অৰ্থাৎ অগপত ক্ষমতাকেন্দ্ৰিক ৰাজনৈতিক ভৱিষ্যত অনিশ্চিত হোৱাৰ বাবেই বিজেপিত যোগ দিছিল সৰ্বানন্দ সোণোৱালে ইয়াৰ পাছতে আহিল এতিয়াৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তৰুণ গগৈৰ কংগ্ৰেছ চৰকাৰৰ অতি প্ৰতাপী মন্ত্ৰী আছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দুহেজাৰ এক চনত জালুকবাৰী সমষ্টিৰ পৰা কংগ্ৰেছৰ বিধায়ক ৰূপে জয়ী হোৱা হিমন্ত বিশ্ব শৰ্মাই তৰুণ গগৈৰ মন জয় কৰি মন্ত্ৰীত্ব লাভ কৰে দুহেজাৰ চৈধ্য চনৰ লোকসভা নিৰ্বাচনৰ সময়ত তেতিয়াৰ এইজন কংগ্ৰেছী মন্ত্ৰীয়ে ডিঙিৰ শিৰ ফুলাই ফুলাই তেতিয়াৰ বিজেপিৰ প্ৰক্ষেপিত প্ৰধানমন্ত্ৰীত্বৰ প্ৰাৰ্থী নৰেন্দ্ৰ মোদীৰ গুজৰাটৰ পানীৰ পাইপেৰে মুছলমানৰ তেজ বৈ যায় বুলি আক্ৰমণ কৰিছিল নৰেন্দ্ৰ মোদীক এইদৰে আক্ৰমণ কৰা এইজন হিমন্ত বিশ্ব শৰ্মাই দুহেজাৰ চৈধ্য চনৰ আগষ্ট মাহত বিজেপিত যোগদান কৰি সৰ্বানন্দ সোণোৱালৰ মন্ত্ৰীসভাৰ মন্ত্ৰী হোৱাই নহয় দুহেজাৰ একৈছ চনত অসমৰ মুখ্যমন্ত্ৰীও হয় সৰ্বানন্দ সোণোৱাল আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে তেওঁলোকৰ এগালমান সাংগুপাংগু ধেমা ধৰাইও এসময়ত অগপ কংগ্ৰেছ কৰি এতিয়া বিজেপিৰ মন্ত্ৰী সাংসদ বিধায়ক হৈ আছে নীতিশ কুমাৰক পাল্তুৰাম বুলি আখ্যা দি অসমৰ এইসকল পল্টুৰামক আমি পাহৰি গ'লে নহ'ব দেশৰ সাম্প্ৰতিক ৰাজনীতিত কেৱল অসমতে পালটুৰাম ৰাজনেতাই দপদপাই ফুৰা নাই সমগ্ৰ দেশতেই পল্টুৰাম ৰাজনীতিকৰ দপদপনি মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ সিন্ধে পূৰ্বৰ মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ দেৱেন্দ্ৰ ফাড়নবিছ অজিত পাৱাৰ আদিও হৈছে মহাপাল্টুৰাম ৰাজনীতিক শিৱসেনাৰ একনাথ সিন্ধেই নিজ দল শিৱসেনাক উলম্বভাৱে বিভাজন কৰি পাল্টি মাৰিয়ে বিজেপিৰ সৈতে মিত্ৰতা কৰি মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী হৈছে একেই দশা মহাৰাষ্ট্ৰৰ এসময়ৰ বিজেপিৰ মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাড়নবিছৰ এন চি পি কো ওলম্ব বিভাজন কৰি ৰাজনৈতিক শত্ৰু বুলি গণ্য কৰি অহা বিজেপিৰ এন ডি এত চামিল হৈ মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰী হ'ল অজিত পাৱাৰ আৰু তেওঁৰ লগত সংগ দিলে এসমৰ ইউ পি এ চৰকাৰৰ কেন্দ্ৰীয় মন্ত্ৰী তথা এন চি পিৰ নেতা প্ৰফুল্ল পেটেলে উদ্ধৱ থাকৰে মহাৰাষ্ট্ৰৰ মহাবিকাশ আঘাৰীৰ চৰকাৰৰ মন্ত্ৰী ছগন ভুজবল আদিয়ে ইমানেই নহয় বহু কংগ্ৰেছী নেতাই বিজেপিলৈ পাল্টি মাৰি এতিয়া ৰাজভোগ কৰি আছে মধ্যপ্ৰদেশৰ জ্যোতিৰাদিত্য সিন্ধিয়া ইয়াৰ মাজৰে এজন প্ৰাক্তন মুখ্য প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙৰ মন্ত্ৰীসভাৰ এগৰাকী মন্ত্ৰীৰূপে কাৰ্যনিৰ্বাহ কৰা জ্যোতিৰাদিত্য সিন্ধিয়াই দুহেজাৰ বিছ চনত কংগ্ৰেছে এৰি বিজেপিত যোগদান কৰি বৰ্তমান মোদী চৰকাৰৰ মন্ত্ৰী হৈ ৰাজভোগ কৰি আছে বিহাৰতে ৰাষ্ট্ৰীয় জনতা দল ত্যাগ কৰি বিজেপিত যোগ দি এইবাৰ পল্টুৰাম নীতিশ কুমাৰৰ উপ মুখ্যমন্ত্ৰী হৈছে সম্ৰাট চৌধুৰী এনে পাল্টুৰামে ভৰি আছে দেশৰ সাম্প্ৰতিক ৰাজনীতি দুবছৰমান পূৰ্বে এছ'চিয়েচন ফৰ ডেম'ক্ৰেটিক ৰিফৰ্মছ চমুকৈ এ ডি আৰ এক প্ৰতিবেদন প্ৰকাশ কৰিছিল উক্ত প্ৰতিবেদনৰ মতে দুহেজাৰ চৈধ্য চনৰ পৰা দুহেজাৰ একৈছ চনৰ ভিতৰত পঁয়ত্ৰিছ শতাংশ কংগ্ৰেছী নেতাই বিজেপিত যোগদান কৰিছিল অৰ্থাৎ আইৰাম গয়াৰামেৰে ভৰ্তি হৈ আছে শাসকীয় বিজেপি দল বিগত দুটা বছৰত পাল্টুৰাম ৰাজনীতিকৰ সংখ্যা এ ডি আৰ এ প্ৰকাশ কৰা মতে ইয়াত পঁয়ত্ৰিছ শতাংশতকৈ যে অধিক হৈছে সেই কথা নক'লেও হ'ব সেয়েহে কেৱল নীতিশ কুমাৰক পালটুৰাম বুলি আখ্যা দি থ'লে সাম্প্ৰতিক ভাৰতীয় ৰাজনীতিক ভুলকৈহে বিশ্লেষণ কৰা হ'ব যিটোৱে ভাৰতীয় ৰাজনীতিৰ ইতিহাসকো ভুলকৈ লিপিবদ্ধ কৰাৰ আশংকা আছে মুঠৰ ওপৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ পৰা আদি কৰি আমাৰ সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্ব শৰ্মা আদিলৈকে সকলোৱে যে নীতিশ কুমাৰৰ দৰে মহাপাল্টুৰাম ৰাজনীতিক সেই কথা দেশৰ সাম্প্ৰতিক ক্ষমতাকেন্দ্ৰিক ৰাজনীতিয়ে প্ৰমাণ কৰিছে আৰু এনেধৰণৰ বিশ্লেষণাত্মক বা বাতৰিৰ বাবে আপোনালোকে চাই থাকিব নৰ্থ ইষ্ট নাও আৰু ইয়াৰ লগে লগে মই কল্পজ্যোতি শইকীয়াই বিদায় লৈছোঁ ধন্যবাদ